আমাৰ কৰ্মব্যস্ততাৰ মাজত আমি এনেকুৱা অপৰচুনিটি পাওঁ আৰু এইটো যোনটো অসম চৰকাৰৰ আমাৰ গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত বিহু নাচক ইণ্টাৰনেশ্যনেলি পপুলাৰাইজ কৰাৰ যোনটো প্ৰস্তুতি সেইটোত আমি সবেই সমভাগী আৰু ইয়াতে আমাৰ ধুনীয়া ধুনীয়া নাচনী আপুনি দেখিছে সৰু সৰু ছোৱালী আমাৰ মাষ্টাৰ ট্ৰেইনাৰ্ছ লগতে আছে তেওঁলোকে দিন ৰাত আজি পাঁচদিন ধৰি ট্ৰেইনিং চলাই আছে আৰু সদায় আহোঁ মই এঘণ্টামান সময় ইয়াত চাবলৈ তো আজিও আহিলোঁ আজি লাষ্ট বুলি ইহঁতৰ লগতে একেলগে অকণমান সময় এই মুহূৰ্তত যদি এফাকি বিহু শুনিব পাৰোঁ আপোনাৰ মুখত মই একচুৱেলি মেম কওক আমি সহযোগ কৰিম নহয় কিবা এটা গাই দিয়ক কোনো আপোনালোকে ষ্টাৰ্ট কৰি দিয়ক অতি কৈছে নেহৰৰ মুগালে মুহুদ্ৰা আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।